ইয়াৰ পিছত নেক্সট যোনটো টপিক আহিছে সেইটো হৈছে আপোনাৰ ইফ এলছ ষ্টেটমেণ্ট বুলি। এইটো হৈছে টপিকটোৰ নাম, ইফ এলছ ষ্টেটমেণ্ট। ঠিক আছে, ইফ এলছ যদি আমি ভালকৈ বুজিব যাওঁ, ইফ এলছ মানে হৈছে যদি বা নতুবা। অসমীয়াত অনুবাদ কৰিলে ইফটো যদি, এলছটো নতুবা। ইফ কিবা এটা কণ্ডিশ্যন ফুলফিল কৰে তেতিয়াহ'লে আমি কিবা অপাৰেশ্যন কৰিম। ঠিক আছে, আৰু এলছটোৱে ক'ব নতুবা যদি সেই কণ্ডিশ্যনটো ফুলফিল নকৰে তেতিয়াহ'লে আমি বেলেগ এটা অপাৰেশ্যন আমি ৰান কৰিম। সেইটোৱে হৈছে ইফ এলছ ষ্টেটমেণ্ট। ঠিক আছে, ইয়াক এতিয়া ষ্টেটমেণ্ট কিয় কয়, ঠিক আছে, সেইটো মই বুজাই আছোঁ। প্ৰথমতে মই এটা ভেৰিয়েবল ল'লোঁ। ঠিক আছে, var1 লোৱা আছিলে, var2 ল'লোঁ এতিয়া মই, ইকুৱেল টু 10। ঠিক আছে, var2 ইকুৱেল টু 10 হৈ গ'ল। এতিয়া আমি ইফ ষ্টেটমেণ্টটো ৰান কৰিম। ইফ ষ্টেটমেণ্ট ৰান কৰিবৰ কাৰণে আপুনি টাইপ কৰিব লাগিব ইফ ব্ৰেকেট। ঠিক আছে, ব্ৰেকেটৰ ভিতৰত আমি এটা কণ্ডিশ্যন লিখিব লাগিব। ঠিক আছে, কণ্ডিশ্যনটো যোনটো হ'ব আউটপুট হ'ব সেইটো সদায় বুলিয়ানত হ'ব লাগে। ঠিক আছে, এতিয়া বুলিয়ান মানে কি? বুলিয়ান মানে চিম্পলি হৈছে দুটা ভেলু থকা ভেৰিয়েবল বেচিকেলি। বুলিয়ান মানে যদি ভালকৈ ক'ব যাওঁ, বুলিয়ানৰ ভেলু 1 নহয় ট্ৰু হ'ব। ঠিক আছে, 1 নহয় ফল্চ হ'ব। এইটো হৈছে আপোনাৰ বুলিয়ান। আমি এই দুটা ভেলু যোনটো ষ্ট'ৰ কৰিব পাৰে সেইটোক আমি বুলিয়ান বুলি কওঁ। ঠিক আছে, তো সদায় ইফৰ ভিতৰত বুলিয়ান আমি দিব পাৰিম। এইটো এটা কণ্ডিশ্যন আপোনালোকে মনত ৰাখিব লাগিব। ইফৰ ভিতৰত যদি আপুনি দিয়ে যোনটো ট্ৰু ফল্চৰ বাহিৰে বেলেগ কিবা আহে তেতিয়াহ'লে ই কাম নকৰিব, আপোনাৰ এৰৰ দি দিব। ঠিক আছে, এইটো মন কৰিব লাগিব যে ই অকল বুলিয়ান ছাপোৰ্ট কৰে। ঠিক আছে, যোনটো আপোনাৰ ট্ৰু নতুবা ফল্চ হ'ব পাৰে, এইটো মন কৰিবলগীয়া কথা। এতিয়া আমি এটা বুলিয়ান মানে ট্ৰু অৰ ফল্চৰ এটা কণ্ডিশ্যন লিখিম। কণ্ডিশ্যন সদায়তো ট্ৰু আৰু ফল্চে হয় ন, যে ৰাম হৰিতকৈ ডাঙৰ নে সৰু, 1 নহয় ট্ৰু 1 নহয় ফল্চ, ৰাইট। তো এতিয়া মই var2 চাম যে var2টো var1তকৈ, যদি var1 আমি আগতেই লিখিছিলোঁ। ঠিক আছে, 10 আৰু var2 10, var2 var1তকৈ ডাঙৰ হয় নে সৰু হয়। ঠিক আছে, এতিয়াতো আপোনাৰ কি আহিব, ইয়াৰ আউটপুট কি আহিব সেইটো চাবৰ কাৰণে আমি প্ৰিণ্ট কৰি চাওঁ প্ৰথমতে। ঠিক আছে, ওপৰত প্ৰিণ্ট var1 ডাঙৰ, var2 ডাঙৰ var1। ইয়াৰ আউটপুটটো কি আহিছে চাব। মই যে কৈছিলোঁ ফল্চ নহ'লে বা ট্ৰু আহিব। ঠিক আছে, তো যিহেতু এইটোৰ ফল্চ বা ট্ৰু আহে তেতিয়াহ'লে আমি সেই কণ্ডিশ্যনটোৰ ভিতৰত আমি ইফৰ ভিতৰত লিখিব পাৰোঁ। ঠিক আছে, এইটো মন কৰিব আগতে। আপুনি যদি চাব বিচাৰে যে এৰৰ যাতে আহি আছে, চাই ল'ব পাৰে প্ৰিণ্ট কৰি যে ইয়াৰ আউটপুটটো কি আহি আছে। ঠিক আছে, যদি ফল্চ বা ট্ৰু আহি আছে তেতিয়াহে আমি ইয়াতে ইউজ কৰিব পাৰিম। ঠিক আছে, ইয়াতে এটা ফল্চ আহি আছে কাৰণ var2টো var1তকৈ ডাঙৰ নহয়, দুটা সমান হয়। ঠিক আছে, মই যদি var2টো 11 কৰি দিওঁ, ঠিক আছে, আকৌ ৰান কৰি মই চিফ্ট আৰু এণ্টাৰ দবাই ৰান কৰিলোঁ। এতিয়া যদি মই চেম এইটো আকৌ ৰান কৰোঁ, ঠিক আছে, এতিয়া ক্লিক কৰি ল'লোঁ, চিফ্ট আৰু এণ্টাৰ দবালোঁ, এতিয়া চাওক ট্ৰু আহিছে। ঠিক আছে, কাৰণ এতিয়া var2টো var1তকৈ ডাঙৰ হয়। ঠিক আছে, যিহেতু ইয়াৰ ফল্চ বা ট্ৰু আহিব সেইকাৰণে ইফৰ মাজত আমি এইটো কণ্ডিশ্যন লিখিব পাৰোঁ। ইয়াৰ পাছত কি কৰিব লাগিব, ইয়াৰ পাছত ব্ৰেকেটৰ পাছত আপুনি কলন দিব লাগিব, যোন ডাবল ডট যোনটো হয় সেইটো। তাৰ পাছত আপুনি এণ্টাৰটো প্ৰেছ কৰিব লাগিব। ইয়াতে এটা বস্তু এটা মন কৰিব, যেতিয়া আমি আকৌ দেখাই আছোঁ, এতিয়া মই এণ্টাৰটো প্ৰেছ কৰিলোঁ, ইয়াত আগত অলপমান স্পেচ ৰৈ গ'ল। ঠিক আছে, এইটো মোৰ য'ৰ পৰা লাইনটো ষ্টাৰ্ট হৈছে আৰু আগত স্পেচটো ৰৈ গ'ল, সেইটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। নহ'লে চাওক কি হ'ব, এতিয়া যদি মই প্ৰিণ্ট কৰোঁ, ঠিক আছে, যে var2 ইজ বিগাৰ। ঠিক আছে, এইটো মই যদি এতিয়া প্ৰিণ্ট কৰোঁ, এইটো প্ৰিণ্ট হৈ যাব। ঠিক আছে, কাৰণ এইটো যিহেতু ট্ৰু দি আছে। ঠিক আছে, ইফ যদি হয় মানে ট্ৰু। ঠিক আছে, যদি হয় তেতিয়াহ'লে তলৰ ষ্টেটমেণ্টটো ৰান হ'ব। ঠিক আছে, তো অপাৰেশ্যন ৰান হ'লে তো মোক প্ৰিণ্ট কৰি দিলে। কিন্তু আগৰ যদি ইণ্টেণ্টেশ্যন যোনটো আছে
ঠিক আছে সেইটো যদি মই নোহোৱা কৰি দিওঁ এটা যদি মই ৰান কৰোঁ দেখিব ই মোক এৰৰ দি আছে ঠিক আছে এৰৰটো কি দিছে ইনটেণ্ডেশ্যন এৰৰ expected an intended block after if এইটো if statement on line number 1 ঠিক আছে এইটো আমাক এইটোৱে কৈছে যে ইয়াতে এটা ইনটেণ্ডেশ্যন ৰিকুৱাৰ্ড আছিলে লাগিছিলে যোনটো আমি নাই দিয়া ঠিক আছে আকৌ ইনটেণ্ডেশ্যনটো দিবৰ কাৰণে কেপছ লকছৰ ওপৰত যোনটো টেপ বাটনটো আছে সেই টেপ বাটনটো প্ৰেছ কৰিব এতিয়া যদি মই ৰান কৰোঁ চাওক এতিয়া এৰৰটো গুচি গ'ল এই ইনটেণ্ডেশ্যনটো মন কৰিব ইয়াৰ তলত আৰু মই কিবা লিখোঁ প্ৰিণ্ট মই কোডিং লিখিলোঁ ঠিক আছে ইয়াৰ যদি মই ৰান কৰোঁ একেলগে এইটোও ৰান হ'ব কিন্তু কথা এটা মন কৰক যদি মই এইটো ভাৰটোতো ন কৰি দিলোঁ ঠিক আছে আৰু এতিয়া প্ৰিণ্টৰ ভেলুটো কি আহিব এতিয়া যদি প্ৰিণ্ট কৰোঁ মই এইটো কণ্ডিশ্যন ভাৰটো ভাৰ 1তকৈ ডাঙৰ হয় নহয় এইটো অভিয়াছলি ফল্ছ আহিব কাৰণ ভাৰ 1 হৈছে 10 আৰু ভাৰ 2 হৈছে 9 ঠিক আছে এইটো ফল্ছ আহিলে তো এতিয়া ইফ কণ্ডিশ্যনটো পূৰা নহ'ব ৰাইট পূৰা নহ'লে ই কোডটো কৰা নাযাব একো প্ৰিণ্ট নহ'ল কাৰণ ইফ ষ্টেটমেণ্টৰ এইখিনি ষ্টেটমেণ্ট ঠিক আছে এইটো ইফ এইখিনি ষ্টেটমেণ্ট তো ইফৰ ভিতৰত যিহেতু যিখিনি ষ্টেটমেণ্ট আছে সেইখিনি প্ৰিণ্ট নহ'ব ৰান নহ'ব কাৰণ ইয়াতে ভিতৰত যোনটো কণ্ডিশ্যনটো ফল্ছ হৈ গৈছে কিন্তু মন কৰিব যদি মই যোনটো পিছৰ লাইনৰ যোনটো ছেকেণ্ড লাইনটো আছে প্ৰিণ্টৰ তাৰ যদি ইনটেণ্ডেশ্যনটো মই যদি নোহোৱা কৰি দিওঁ আৰু চিফ্ট এণ্টাৰ দবাওঁ এতিয়া কোডিংটো কিন্তু আহি আছে ঠিক আছে এইটো কিয় আহি আছে কাৰণ ইফৰ এটা স্পেচিয়েল এটা আপোনাৰ ৰুল এটা আছে বেচিকেলি ৰুলটো এইটোৱে যে কোনোবাখন যোনটোত ইনটেণ্ডেশ্যন থাকিব সেইটোহে ই নিজৰ ষ্টেটমেণ্ট বুলি ভাবিব মানে যদি ইফ ফল্ছ বা ট্ৰু হয় সেইটো ইয়াৰ ওপৰতে প্ৰযোজ্য হ'ব এই তলৰ লাইনটো লগত প্ৰযোজ্য নহয় ঠিক আছে এই লাইনটো এই ট্ৰু হওক নে ফল্ছ হওক দুটাতে ৰান হ'ব ঠিক আছে যদি মই এতিয়া এইটো 11 কৰি দিওঁ যোনটো ট্ৰু হ'ব এতিয়া ঠিক আছে চাওক এতিয়া ট্ৰু আহিব দুটাতে প্ৰযোজ্য হৈছে ঠিক আছে এতিয়া মোক সুধিব পাৰে যে মোৰ লিখিব মন আছে যে এতিয়া যদি ভাৰটো ডাঙৰ হয় ভাৰটো লিখিম যদি ভাৰ 1 ডাঙৰ হয় ভাৰ 1 ডাঙৰ বুলি লিখিম যদি এনেকুৱা টাইপ হয় তেতিয়া মই কেনেকৈ লিখিব পাৰোঁ সেইটো বস্তু সেইটো কাৰণে আমাৰ এটা আছে সেইটো হৈছে আমাৰ এলছ ঠিক আছে যিহেতু কৈছিলোঁ ইফ এলছ ষ্টেটমেণ্ট একেলগে লিখিছিলোঁ মই এলছ তো এতিয়া এইখিনি গুচাই দিলোঁ ঠিক আছে এতিয়া মই এলছ লিখিম ঠিক আছে মন কৰিব মই এলছটো ইনটেণ্ডেশ্যন আগত নাই দিয়া কোলন দিম মই ঠিক আছে এণ্টাৰ দেখিছে আকৌ নিজে ইনটেণ্ডেশ্যনটো আহি গ'ল ইনটেণ্ডেশ্যনটো নুগুচোৱাকৈ আকৌ প্ৰিণ্ট লিখিম ডাবল কোটেশ্যন দিম ভাৰ 1 ইজ বেগাৰ